কাজিয়া কৰি থাকোঁতে দিনটো পাৰ হল এখন বিদ্যালয়ত। উত্তৰ লখিমপুৰ টাউন হাই মাদ্ৰাছাৰ পৰিৱেশীয়া আধাৰৰ কাৰণে তুমি আধাৰৰ কামত তুমি কমপ্লেইন দিবলৈ আহিছা, আধাৰ কাৰণে তুমি ৰখাই দিলা। নিলম্বিত হৈ থকা এজন প্ৰধান শিক্ষকে যোগদান কৰিবলৈ যোৱাৰ পাছত এই চিঞৰ বাখৰ। আমি এটা সৰু এইবিলাক দুখীয়া ল'ৰা ছোৱালী, তাৰ কাম কৰিবলৈ আহিলে এইবিলাকে শিক্ষক শিক্ষয়িত্ৰীসকলে যোগদান কৰিবলৈ নিদিয়ে প্ৰধান শিক্ষকগৰাকী। এজন সংবাদ কৰ্মীৰ মোবাইল কাঢ়ি লয় শিক্ষকে। মই জানো তোমাক মাতি আনিছে। কোনে মাতিছে কওকচোন? তেওঁলোকে মাতি আনিছে। তেওঁলোকে মানে কোনে? তোমাক মাতি আনিছে তেওঁলোকে? কোনে মাতি আনিছে? বহুত দেখিছো এনেকুৱা, কেলে নলম? তুমি কি ভোট তুলিবলৈ আহিছে? দাদাগিৰি দেখা নাই ন আমাৰ দাদাগিৰি? ইয়াৰ পাছতেই সংবাদ কৰ্মীগৰাকীয়ে উত্তৰ লখিমপুৰ সদৰ থানাত শিক্ষকৰ বিৰুদ্ধে তৰে গোচৰ। লখিমপুৰ নগৰৰ মাজমজিয়াৰ টাউন হাই মাদ্ৰাছাত মই আধাৰ কাৰ্ডৰ সংক্ৰান্তত এক অভিযোগ অনুসৰি বাতৰি কৰিবলৈ গৈছিলোঁ আৰু সেই বাতৰি কৰি থকাৰ সময়ত হাই মাদ্ৰাছাৰ প্ৰধান শিক্ষক আব্দুছ ছামাদৰ লগতে সহ শিক্ষয়িত্ৰী মাছুমা বেগম আৰু ভাগ্যলক্ষী ডেকাকে প্ৰমুখ্য কৰি শিক্ষক শিক্ষয়িত্ৰীসকলে মোক ঘেৰি ধৰে। ঘেৰি ধৰাৰ পিছত আচলতে মোক বেয়া ব্যৱহাৰ কৰে আৰু মই কেমেৰাত বাইট লোৱাৰ অন্তত মোবাইলেৰে পৰিৱেশটো ভিডিঅ' লোৱাৰ সময়ত মোবাইলটো মোৰ হাতৰ পৰা কাঢ়ি নিয়ে প্ৰধান শিক্ষক আব্দুছ ছামাদে, আৰু কাঢ়ি নিয়াৰ পিছতে আচলতে মোক ভাবুকি প্ৰদান কৰে। মাষ্টৰৰ গুণ্ডামী তই দেখা নাই, ইয়াত নিউজ কৰিব আহিছ। এই ঘটনাৰ বিৰুদ্ধে মই ইতিমধ্যে আমাৰ নৰ্থ লখিমপুৰ প্ৰেছ ক্লাবৰ সহমতত উত্তৰ লখিমপুৰ সদৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছোঁ। মোক আচলতে যি অপদস্থ কৰা হ'ল বিদ্যালয়খনত, ইয়াৰ মোৰ উচিত ন্যায় যাতে প্ৰশাসনে দিয়ে তাকে প্ৰশাসনক অনুৰোধ জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।